নমস্কাৰ বন্ধু বান্ধৱীসকলৰ লগতে দাদা বাইদেউসকলৰ লগতে ভাইটি ভণ্টিসকলকো মোৰ ফালৰ পৰা স্বাগতম জনাইছোঁ মোৰ এই চেনেলটোলৈ। আজি মই আপোনালোকক জনাম DHSFW ৰিকুৱাৰমেণ্ট অফ 2022 এপ্লাইড টোটেল পদৰ সংখ্যা হৈছে 207। গ্ৰেড 3 আৰু গ্ৰেড 4 ভেকেঞ্চি হয়। অনলাইন এপ্লাই ষ্টাৰ্ট হ'ব 8 ফেব্ৰুৱাৰীৰ পৰা 15 ফেব্ৰুৱাৰী পৰ্যন্ত। এই যিটো পদ আছে এই পদৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব। আবেদনৰ প্ৰক্ৰিয়া অনলাইন যোগে হ'ব। 207টা টোটেল পদৰ সংখ্যা থাকিব আৰু গ্ৰেড 3 আৰু গ্ৰেড 4 ভেকেঞ্চি হয়। অৰ্গেনাইজেশ্যন DHSFW আছাম। কোৱালিফিকেশ্যন 8 পাছ। এপ্লিকেশ্যন প্ৰচেছ অনলাইন আৰু এপ্লিকেশ্যন ফিজ দিব নালাগে অৰ্থাৎ ফ্ৰী। এপ্লিকেশ্যন ডেট ষ্টাৰ্ট 8 ফেব্ৰুৱাৰী 2022, 18 ফেব্ৰুৱাৰী 2022 লাষ্ট ডেট। DHSFW ৰিকুৱাৰমেণ্ট অফ 2022 প্ৰথম হৈছে পদ ANM NXLM যিটো পদ থাকে নাম্বাৰ অফ পদ 166, আনৰিজাৰ্ভৰ কাৰণে 60 আৰু OBC MOBCৰ 45, SC 12, ST 12, EWS 17, PWD 7. Educational qualification ANM training passed from Assam Government Institution of Recognized Nursing Employment Exchange. Salary আপোনালোকৰ প্ৰথমে 14,500 পৰা আৰম্ভ কৰি 60,500 ভিতৰত থাকিব। এই গ্ৰেড 4, এই গ্ৰেড 3 আৰু গ্ৰেড 4 নাৰ্ছিঙৰ ভেকেঞ্চি হয়। লগতে 14,000 পৰা 60,000 পৰ্যন্ত ইয়াৰ দৰমহা হ'ব। গ্ৰেড 4ৰ কাৰণে 25টা আছে, আনৰিজাৰ্ভৰ কাৰণে 8টা, MOBC OBCৰ কাৰণে 7টা, SCৰ কাৰণে 2টা, STৰ কাৰণে 3টা, SCৰ EWS 3টা, PWDৰ কাৰণে 1টা। Educational qualification candidate must be passed in 8 recognized school from Assam government. Other details from DHSFW age limit candidate must be 18 years not more than 14 years 1 January 2021. 18 বছৰৰ পৰা 40 বছৰৰ ভিতৰত এজ গ্যাপ পিছৰা হৈছে। এজ ৰিলেক্সেশ্যন OBC MOBCৰ কাৰণে 3 বছৰ আৰু SC STৰ কাৰণে 5 বছৰ। এপ্লিকেশ্যন ফিজ দেয়াৰ ইজ নো এপ্লিকেশ্যন ফিজ অফ ৰিকুৱাৰমেণ্ট। কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ নলয়। হাউ টু এপ্লাই DHSFW কেনেদৰে এপ্লাই কৰিব পাৰিব এই পদটিৰ বাবে আপোনালোকে ৰিকুৱাৰ্ড ডকুমেণ্টটো আপলোড কি ডকুমেণ্ট লাগিব। প্ৰথমে হৈছে ফটোগ্ৰাফ মেক্সিমাম ফাইল চাইজ 50 KB 50 KB হ'ব লাগিব। ফাইল ফৰ্মেট JPG or JPEG, weight 250 to 332 pixel, signature minimum 30 KB, format JPG or JPEG, height 100 to 180 pixel, weight 150 to 250 pixel. Important date of DHSFW online application starting date from 8 February 2022 পৰা last date to apply online 18 ফেব্ৰুৱাৰীলৈ last date থাকিব। অনলাইন যোগে এই পদটিৰ বাবে আপোনালোকে আবেদন কৰিব লাগিব। এই পদটিত জনাব লগা বস্তু এইখিনিয়ে আছিল আৰু এই পদটিৰ বাবে এপ্লাই কৰিবলৈ আপোনালোকক মই ডিছক্ৰিপশ্যন বক্সত লিংক দিবলৈ চেষ্টা কৰিম। আৰু এই পদটিৰ আশা কৰিছোঁ সকলোৱে অনলাইন যোগে আবেদন কৰিব। যদি এই ভিডিঅ'টো ভাল লাগিলে আৰু এনেকুৱা ধৰণৰ আপোনালোকে চাকৰিৰ লগত ৰিলেটেড ভিডিঅ' পাবলৈ বিচাৰে তেনেহ'লে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, যাতে আগলৈ আপোনালোকে এনেকুৱা ধৰণৰ নতুন চাকৰিৰ খবৰ পালে আপোনালোকৰ পাই যায়। আজিলৈ ইমানে। আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কৰিব। আজিলৈ ইমানে। জয় আই অসম।